Hi, hello everyone. Namaskar, assalamwalekum and welcome back to my channel. Baki, আজি হৈছে ঈদ। So সকলোকে ঈদ মুবাrak। ভালে থাকক, কুশলে থাকক। সবৰ কাৰণে দোৱা আছে। লগতে মোৰ কাৰণে অলপ দোৱা কৰিব আপোনালোকে। আৰু জনাব ঈদত কি বনাইছে। ময়ো কিবা কিবি অলপ বনাইছোঁ সৰু সুৰাকে। বেছি নহয়, অলপ আৰু। ঘৰ is almost Eid ready. So এতিয়া মই ড্ৰেছ আপ কৰিম। So let's get ready. I am ready. আৰু ৰেডি কিয় হৈছে জানে? কাম কৰিবলৈ দেই। মানে ঈদ বুলি অলপ ষ্টাইলত কাম কৰিম আৰু বেলেগ একো ডিফাৰেঞ্চ নাই। বাকী ক'ব মোৰ কাপোৰযোৰ কেনেকুৱা লাগিছে? একদম চিম্পলকৈ সাজিছোঁ। একো বেছি একো খাচ কৰা নাই, খালি এইখিনি সাৰিব দিছোঁ। যোৱা বছৰ ৰৈ গৈছিলে, মানে যোৱা বছৰ ঈদত কিনিছিলোঁ আৰু এক বছৰ আউটফিটৰ লগত মিলি গ'ল। এয়া আমাৰ ৰাইজ চাহ তাহ খাই ঈদৰ নামাজ পঢ়িবলৈ যায়। কি দেখাবা? মোৰ কাৰণে লাইট লগাইছা? মোৰ কাৰণে নে? হা হা মোৰ কাৰণে ন? ধুনীয়া লাগিছে। বিহাইণ্ড দ্য চিনছ অফ ঈদ। ধুনীয়া লাগিছে। নাই নাই, সেইটো হয়। মই ঈদ বুলি আৰ্টিফিচিয়েল পিন্ধো আৰু মোৰ মায়ে ঈদ বুলি গ'ল্ড পিন্ধে। মা দেখুৱাচোন কিমান পুৰণা মা এইটো? কিমান পুৰণা মা? এইটো বহুত পুৰণা। তেওঁ 30 years? 30 years ন? আৰু এইটো ৰিং 28 হ'ব। 28? এইটো বেছি দিন হোৱা নাই, কিন্তু এইটো ৰং যেনেকা এইটো লাগিছে। এইটোতো হজৰ ন? 2017ত। এইটো চাউদি আৰবৰ। আৰু তোমাৰ ঝুমকাযোৰ চাওঁ, এণ্টিক বস্তু আকৌ। এইটো গ'ল্ডৰ ঝুমকা হয়, তাকো ইমান পুৰণা। এইটো ছেম ন বেংগলছৰ লগত? এইটো মই মানে বেংগলছৰ লগত মিলাই বনাইছিলোঁ, বেংগলছ পিন্ধিম বুলি। ধুনীয়া হয়। মানুহ আছিলে আমাৰ ঈদৰ লাঞ্চ। ইয়াত আছে চিকেন কোৰমা, চিকেন তন্দুৰী, মাছ, পায়া, বিফ কাৰী আৰু কিবা এটা আছিলে। আৰু কি আছিলে? চেলাড আছিলে, চেলাড। বিয়াৰ পিছত এইটো মোৰ প্ৰথম ঈদ। এক্সাইটমেণ্ট আছে, কিন্তু ইয়াৰ লগত বহুত দুখো লাগি আছে। আব্বা আম্মাক এৰি মানে লাইফত ঈদ কৰিব পাৰিম বুলি ভবাই নাছিলোঁ, আৰু এতিয়াতো উপায় নাই। বাট ভেৰি চুন তেওঁলোকক মই লগ পাম। গৈ আছোঁ ঘৰ।
এইটো মোৰ ছেকেণ্ড আউটফিট অফ দ্য ডে। দিনটো মই আলহী খোৱালোঁ আৰু এতিয়া মই গৈ আছোঁ আলহী খাবলৈ। মানে মই নানী ঘৰত গৈছোঁ, মোৰ শাহুৰ মা। নানী ঘৰ পালোহি, ওচৰতে আছে, একদম ৱাকিং ডিষ্টেঞ্চ। এয়া আমি খাই আছোঁ চাহ, আৰু এয়া হৈছে নানী। শ্বি ইজ অলম'ষ্ট 80+ আৰু নিজৰ খানা নিজে বনাব পাৰে। পূৰা ফিজিকেলি মানে ফিট বুলি নকওঁ, বাট ষ্টেবল হৈ আছে। যিখিনি নিজৰ মানে বেচিক ডেইলি ৰিকুৱাৰমেণ্টখিনি তেওঁ নিজে কৰিব পাৰে। নানী তাৰপৰা বাৰু ডিনাৰ কৰি আহিলোঁ, আৰু এতিয়া আমি অলপ ওলাই আহিছোঁ কুইক ড্ৰাইভ এটাৰ কাৰণে। এইটো ঈদৰ ৰাতি মানে স্পেচিয়েলৱালা ড্ৰাইভ। ইয়াৰ পিছত আৰু দেখাবলৈ একো নাই। যদি ভিডিঅ'টো চাই ভাল পালে তেন্তে লাইক আৰু কমেণ্ট কৰিব, আৰু যিসকল নতুন মোৰ চেনেলটিলৈ প্লিজ ছাবস্ক্ৰাইব কৰি দিব। আৰু মোৰ ইনষ্টাগ্ৰামতো একাউণ্ট আছে দেই, চুফিজ ৱেল বুলি, তাতো ফ'ল' কৰিব নাপাহৰিব আপোনালোকে।